এতিয়ালৈকে ঘূৰিব পৰা হোৱা নাই। আমি দেখিবলৈ পাইছোঁ, মই এটা উদাহৰণ দিছোঁ, এই দ্বিতীয় পৰ্যায়ৰ যিটো আমাৰ কোভিড-19ত আমি এফেক্ট হ'ল বা মানে আক্ৰান্ত হ'ল, সেইখিনি মানুহৰ প্ৰথম অৱস্থাত আমি যিখিনি পেচেণ্ট আমি দেখিবলৈ পাইছোঁ, যিখিনি পেচেণ্ট আমি নেপথ্যভাৱে আমি চিকিৎসাৰ ক্ষেত্ৰত আমি দেখা পাইছোঁ যে তেওঁলোকৰ বহুতৰ মানে কি আৰম্ভণিতে কোনো চিমটম নাথাকে, এই চিমটমেটিক কোনো চিমটম নাথাকে, কোনো যেতিয়া পৰীক্ষা কৰা হয় দেখা যায় তেওঁ পজিটিভ হৈছে, ঘৰৰ কোনোবা এজনৰ হৈছে, আন কেইজনৰ চিমটম নাই, কিন্তু পৰীক্ষা কৰাৰ পিছত দেখা গৈছে তেওঁলোকৰ পজিটিভ হৈছে। গতিকে এই মানুহখিনিক আমি দেখিবলৈ পাইছোঁ আফটাৰ 7 ডেইজ অৰ 10 ডেইজ তেওঁৰ হয়তো লাংছত যি লয়াৰ লোব সেই তাত ইনফেকশ্যন হয়, ফাইব্ৰোচিছ হয় বা উশাহ লোৱাত দিগদাৰ পায়, উশাহ লোৱাত অক্সিজেনৰ পৰিমাণ কমি আহে, এই কথাখিনি আহি পৰে আফটাৰ 7 ডেইজ অৰ 10 ডেইজ। আৰু তেতিয়া তেওঁলোকৰ কি হয়, লগে লগে হস্পিটেলাইজ কৰিব লগা হয়। আৰু আমি আৰু এটা কথা অনুমান কৰিছোঁ যে পোষ্ট কোভিড কমপ্লিকেশ্যন এতিয়া বাঢ়ি গৈ আছে। গতিকে এই যে ছেকেণ্ড পৰ্যায়ত যিটো নেচাৰ, এই নেচাৰত আমি দেখিবলৈ পাইছোঁ যে অকল বৃদ্ধ লোকসকল বা ক'ৰবাৰ কোমৰবিডি থকা বা কিবা বেমাৰ আনুষংগিক বেমাৰ থকা মানুহেই নহয়, এই কোভিড-19ত এফেক্ট হৈ মানুহ বহুত মানুহ মৃত্যুমুখত পৰিছে, ইয়ং ইয়ং জেনেৰেশ্যন ল'ৰা ছোৱালী, অনলি বিকজ অফ লেক অফ মেনেজমেণ্ট। যে কি তেওঁলোকে প্ৰথম অৱস্থাত নেগলেক্ট কৰে, প্ৰথম অৱস্থাত এই কথাটো উলিয়াই দিয়ে যে মোৰ একো ছাইন চিমটম নাই, গতিকে মই সুন্দৰভাৱে ঘূৰি ফুৰি থাকিব পাৰোঁ। কিন্তু তেওঁ যদি আৰম্ভণিতে যদি যিখিনি প্ৰিকশ্যন ল'ব লাগে, যিখিনি আমি গাইডলাইন ফ'ল' কৰিব লাগে, যিখিনি মেডিচিন তেওঁ ল'ব লাগে, সেইখিনি যদি ল'লেহেঁতেন তেওঁৰ কেতিয়াও এনেকুৱাকৈ পোষ্ট কোভিড কমপ্লিকেশ্যন নহ'লহেঁতেন। গতিকে এই কথাখিনি আমি মনত ৰখা উচিত যাতে আমি কোভিড হোৱাৰ পিছতো আমি চিকিৎসকৰ পৰামৰ্শ ল'ব লাগে, চিকিৎসকৰ পৰামৰ্শ অনুযায়ী আমি নিজকে বচাবৰ কাৰণে চেষ্টা কৰিব লাগে, কিছু সাৱধানতা, এই সাৱধানতাখিনি আমি অৱলম্বন কৰিলে থাকিব পাৰিম। নিশ্চয় আমি এই সাৱধানতা হৈছে সকলোতকৈ উত্তম উপায়, হয় উত্তম উপায় সাৱধানতা। দুটা ফোন কল আছে, আমি ফোন কল দুটা লৈ লওঁ এই মুহূৰ্তত। নমস্কাৰ, স্বাগতম, আপোনাৰ প্ৰশ্নটো সোধক। হেল্ল' হেল্ল' হয় আমি শুনি আছোঁ। হেল্ল', মই ধুবুৰী গৌৰী পৰা কৈছোঁ। মই ডাক্তৰ চাবৰ পৰা এইটো জানিব বিচাৰিছোঁ। হেল্ল' প্ৰশ্নটো স্পষ্ট নহয়, টেষ্টটো কৰাটো আপোনাৰ কাৰণে এইটো আচলতে প্ৰয়োজন। কোভিড পরীক্ষা করে লওয়া তো নিশ্চয় ভাল। আমি আনেগৰাকী দৰ্শকৰ ফোন কল লৈ লৈ এই মুহূৰ্তত। নমস্কাৰ, প্ৰশ্ন সোধক। না না, যে মই এইখানে মানুহে যে ভুল নুবুজে এই কথাটো চিন্তা নকৰো যে কোভিড টেষ্টটো কৰিব কৰাৰ ভয়তে মই ভেকচিন ল'ব আহোঁ নাহোঁ, এই কথাটো যাতে নাভাবে বা এই কথাটো ভুল ধাৰণা নলয় যে কোভিড টেষ্টটো কৰিলে নিজৰ কাৰণে ভাল, যে কি মোৰ ভেকচিন পজিটিভ আছে, মোৰ কোভিড পজিটিভ আছে নে নাই, যদি পজিটিভ নাই তেতিয়াহ'লে মই ভেকচিনটো ল'ম, আৰু পজিটিভ থাকিলে পজিটিভ সময়ত ভেকচিনটো নোলোৱাটো ভাল, সেইটো কথা ৰাইজক আমি অৱগত কৰাটো উচিত। আৰু সেইকাৰণে মই কৈছোঁ যে কি যদি তেওঁ ভাবে যে কি মই ভেকচিনটো ল'বলৈ আহিছোঁ, যদি পজিটিভ কেছ যদি কোভিড টেষ্ট কৰিব খুজিছে আৰু এইটো ৰেপিড টেষ্ট কৰিলে হ'ল, ৰেপিড টেষ্ট কৰাৰ পিছত যদি তেওঁ পজিটিভ আছে তেতিয়াহ'লে ভেকচিনটো তেওঁ ল'ব, তেতিয়া ল'ব নালাগে। নিশ্চয়। আৰু এগৰাকী দৰ্শক আছে, আমি ফোন কলটো লৈ লওঁ। নমস্কাৰ, স্বাগতম, আপোনাৰ প্ৰশ্ন। নমস্কাৰ, হয় মই মানে ফাৰ্ষ্ট ড'জটো লোৱা হৈ গ'ল। হয় হয়, একো নাই, আপুনি এদিন দুদিন পিছত অগা পিছাকে লৈ ল'লে হ'ল, একো সেইটোলৈ সমস্যা নাই, সেইটোলৈ কোনো বাধা ঘটা নাই, আপুনি নাই ল'ব পাৰে, একো নাই, কিন্তু আপুনি এদিন বা দুদিন পিছত লৈ লওক, আপোনাৰ নিজৰ মন মনৰ মাজতো আপুনি সাহসটো পাব। গতিকে এনেকুৱা নাই, ভেকচিন আজি 28 তাৰিখ ডেট পৰিছে, গতিকে মই 28 তাৰিখেই ল'ব লাগিব, ঠিক তেনেকুৱা কথা নাই, দুদিন অগা পিছাকৈও ল'ব পাৰে, একো সমস্যা নাই তাত। নিশ্চয়, আমি আৰু ফোন কল সমূহ লৈ থাকিম, কিন্তু ডাক্তৰ বৰুৱা ডাঙৰীয়া পুনৰ আপোনাৰ কাষলৈ আহিছোঁ যিহেতু, হয় আমি কথা পাতিম, নিশ্চয় আমি কথা পাতিম, কেইবাটাও বিষয়ৰ ওপৰত কথা পাতিম, আমি দৰ্শকসকলৰ ফোন কল ল'ম, কিন্তু তাৰ পূৰ্বে আমি ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি লৈছোঁ।